Hello everyone, welcome to the Resilient Achiever. APSC Mains যিহেতু আহি আছে সেই সন্দৰ্ভত আমি আজিৰ পৰা ইম্পৰ্টেণ্ট এডিটৰিয়েলছসমূহ ডিছকাছ কৰিবলৈ চেষ্টা কৰিছোঁ। এই এডিটৰিয়েলছসমূহ আমি দ্য আছাম ট্ৰিবিউন, দ্য চেণ্টিনেল হওক বা যিটো আছাম ট্ৰিবিউনৰ কেম্পাছ ছেগমেণ্ট হয় তাৰ পৰা আমি চ'ৰ্চ কৰিম, ৰাইট? যিখিনি ইম্পৰ্টেণ্ট হয় APSC মেইনছ ৰিলেভেণ্ট হয় সেইসমূহ আমি ডিছকাছ কৰিম, ৰাইট? সো এইখিনি হৈছে আজিৰ টপিকসমূহ যিবিলাক আমি ডিছকাছ কৰিম। দ্য আছাম ট্ৰিবিউনৰ পৰা দুটা টপিক লোৱা হৈছে আৰু দ্য চেণ্টিনেলৰ পৰা এটা টপিক, ৰাইট? সো যিটো প্ৰথম টপিকটো হৈছে সেয়া হৈছে দ্য আছামছ AI Moment এণ্ড দিছ টপিক ইজ ইম্পৰ্টেণ্ট ফ্ৰম GS পেপাৰ 2, GS পেপাৰ 3 হওক বাট আছাম পেপাৰ যিটো হয় পেপাৰ 5 তাতো এনেকুৱা ধৰণৰ টপিকবিলাক বহুত ইম্পৰ্টেঞ্চ আছে, ৰাইট? এইটো মোৰ বোধ হয় মুভমেণ্ট হ'ব লাগিছিলে বাট মুভমেণ্ট যিহেতু এডিটৰিয়েলতে মুভমেণ্ট আহিছে সেইকাৰণে এনেকৈ ৰখা হৈছে, ৰাইট? এবাউট দ্য এডিটৰিয়েল আমি যদি চাওঁ যিটো চেণ্ট্ৰেল থিম হয় ইয়াত ডিছকাছ কৰা গৈছে যে যিটো আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চ আছিলে আমাৰ এনেকুৱা এটা মানসিকতা আছিলে দুটামান বছৰ পূৰ্বে যে সেইটো এটা ফিউচাৰিষ্টিক কনচেপ্ট হয়, ৰাইট? এইটো হ'ব সেইটো হ'ব বাট আজিৰ দিনত আমি যদি চাওঁ ইমান ফাষ্ট ৰূপত ট্ৰান্সফৰ্ম হৈছে বহুত বস্তু এতিয়াই ৰূপান্বিত হৈ পৰিছে, ৰাইট? চ' দিছ ইজ এ প্ৰেজেণ্ট ডে ৰিয়েলিটি, একেবাৰে দিঠক হৈ পৰিছে, ৰাইট? So transforming fields, clinics, schools and even looms. So চাৰিওটা দিশতে চাৰিওফালে আমি দেখিছোঁ in every sphere AI is transforming everything. So it emphasizes local innovation, culture integration and human AI and synergy rather than AI replacing humans, right? So ইয়াত বিশেষকৈ যিখিনি pros হয় of AI যে AI কেনেকৈ হিউমেনিটিজৰ কাৰণে বা বিভিন্ন দিশত কেনেকৈ হেল্প হ'ব সেইসমূহ ইয়াত ডিছকাছ কৰা গৈছে, ৰাইট? চ' ইয়াত বেছিকৈ কনছৰ কথা যিখিনি ডিছএডভান্টেজেছ হয় সেইখিনি ইমানকৈ এড্ৰেছ কৰা হোৱা নাই, ৰাইট? অনলি এডভান্টেজেছসমূহ ইয়াত ডিছকাছ কৰা গৈছে সেইখিনি আমি চাম বাট পাছত আমি এইখিনিও এড কৰিম, বুজি ল'ম যে কিছুমান কনছ আছে সেইখিনি আমি পাছতকৈ চাম, ৰাইট? চ' ফাৰ্ষ্ট আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চ যদি আমি চাওঁ ইয়াৰ যদি শুদ্ধ ডেফিনিশ্যন এটা চাওঁ যিটো ইউনেস্কোই দিছে যে AI systems are software and or hardware systems designed by humans that, given a complex goal, act in the physical or digital dimension by perceiving their environment through data acquisition, interpreting the collected structured or unstructured data, reasoning on the knowledge or processing the information derived from the data and deciding the best actions to take, right? So a definition to UNESCO is, I know it sounds very complex, right? So যদি আমি simple definition এটা চাওঁ, so AI is when machines can think, learn and make decisions like human, all right? এতিয়া আমি চ্যাট জিপিটিক দেখিছোঁ আমি যদি প্ৰম্পট এটা দি দিওঁ একৰ্ডিংলি কিমান ভাল ইণ্টেলেক্চুৱেলি তেওঁলোকে আমি দেখিছোঁ এনচাৰ কৰে, ৰাইট? চ' কমপ্লেক্স চলিউশ্যনছসমূহ লৈ আনে। আমি দেখিছোঁ হিউমেন যেনেকৈ আমাৰ চিন্তা ভাৱনা থাকে ঠিক তেনেধৰণে AIও তেনেকৈ ইমিটেট কৰি আছে, ৰাইট? চ' যেতিয়া আপোনালোকে এক্সামত লিখিব আপোনালোকে যদি AI ডেফিনিশ্যনছসমূহ দি দিয়ে, ৰাইট? যে একৰ্ডিং টু আমুক অৰ্গেনাইজেশ্যনছ বা যদি এজন ষ্ট্ৰং পাৰ্চনেলিটিয়ে কিছুমান ডেফিনিশ্যনছ দিয়ে তেনেকুৱা ডেফিনিশ্যনছ যদি আপোনালোকে এছেট হওক বা এনচাৰত লিখিব পাৰে তেতিয়া আৰু বেছি কংক্ৰিট হৈ উঠে। চ' ইয়াত যিহেতু এই ডেফিনিশ্যনটো বহুত বেছি কমপ্লেক্স হয় বাট আপোনালোকে যদি চেণ্ট্ৰেল থিমটো পাৰ্চিভ কৰিব পাৰে যে কি কথা কোৱা হৈছে সেই চিভিলৰ মিনিঙত যদি ডেফিনিশ্যনটো লিখিব পাৰে তেতিয়াও আপোনালোকে মাৰ্কছ পাব, অলৰাইট? Okay, so আমি যদি চাওঁ কি এৰিয়াছ where AI is helping in Assam, so বিভিন্ন দিশত আমি দেখিছোঁ AI অসমত হেল্প কৰি আছে। ফাৰ্ষ্ট এণ্ড ফৰমষ্ট যদি আমি চাওঁ এগ্ৰিকালচাৰ এণ্ড ডিজাষ্টাৰ মেনেজমেণ্টত যথেষ্টখিনি হেল্প কৰি আছে, ৰাইট? চ' ছইল হেল্থ ক্ষেত্ৰত আমি দেখিছোঁ AI সহায় কৰিছে, মাটিৰ গুণাগুণটো চোৱা হৈছে যে কিবা ডেফিচিয়েঞ্চি আছে নেকি, কোনটো নিউট্ৰিয়েণ্টৰ কমি আছে, ৰাইট? চ' তেনেকৈ ছইল হেল্থ চোৱা হৈছে, ৱেডাৰ পেটাৰ্ণছত বহুত সহায় কৰা হৈছে, ৰাইট? এপাৰ্ট প্ৰজেক্টত আছে আপোনালোকে এইসমূহ যেতিয়া আপোনালোকে লিখে AI ক'ত সহায় কৰিছে, ফৰ এক্সাম্পল এগ্ৰিকালচাৰ লিখিলে, ঠিক আছে? তাৰ তলত আপোনালোকে যদি দি দিয়ে ফৰ এক্সাম্পল এপাৰ্টৰ কথা লিখি দিয়ে, ৰাইট? চ' কি হয় তেতিয়া এনচাৰটো আৰু বেছি কংক্ৰিট হৈ পৰে, ৰাইট? লগতে কম্বাইণ্ড ৰিম'ট চেন্সিং এণ্ড প্ৰেডিকশ্যন কৰা হৈছে এণ্ড চেণ্ড ফ্লাড ৱাৰ্ণিংছ ইন লোকেল ডায়েলেক্ট, ঠিক আছে? চ' লোকেল ডায়েলেক্টত যেতিয়া ফ্লাড ৱাৰ্ণিংছ ইত্যাদি দিয়া হয় তেতিয়া আৰু বেছি সহায় হৈ পৰে, ৰাইট? চ' ইনক্লুচিভ হৈ পৰে। লগতে হেল্থ কেয়াৰ এণ্ড কমিউনিটি হেল্থত
AI tools help nurses scan for diseases like TB in remote regions বহুত সহায় কৰি হৈ পৰিছে recently. তাৰপিছত speak in local dialects like missing Bodo, act as digital ASA workers guiding mothers about vaccinations, right? So এইসমূহ help কৰা হৈছে লগতে preserving local language and art, youth in Defo use AI to digitize folk songs, dialects and stories. ঠিক আছে সো এনেকুৱা ধৰণৰ এক্সাম্পলছ আপোনালোকে মগ আপ কৰি ল'ব পাৰে পাছত যদি AI ৰিলেটেড কিবা কোৱেশ্চনছ আহে বা ধৰক এছে টপিক বা থিম আহে তেতিয়া আপোনালোকে এই সমূহ তাত মেনশ্যন কৰিব পাৰিব লগতে ষ্টভ উইভিং পেটাৰ্নছ লাইক মুগা এৰি গামোচা ডিজিটেলি হেল্প গ্লোবেল ইউজাৰ্ছ কানেক্ট উইথ আছামিজ কালচাৰ ঠিক আছে সো এইসমূহ এৰিয়াত আমি দেখিছোঁ কেনেকৈ হেল্প কৰিছে লগতে এটা খিলঞ্জীয়া AI কনচেপ্ট এটা এই এডিটৰিয়েলটোত মেনশ্যন কৰিছে সেইখিনি আমি চাই লোৱাটো ভাল হ'ব Khilonjiya AI means artificial intelligence rooted in local identity and culture. দেখিছে যিখিনি আমি কওঁ খিলঞ্জীয়া কৈ থাকোঁ right indigenous যিটো হয় so that is Khilonjiya AI AI that understands Assam's language traditions and challenges right so আমাৰ অসমৰ যিখিনি ল্যাঙ্গুৱেজ আছে কিমান বেছি ডাইভাৰ্সিফাইড হয় right traditions সমূহ challenges সমূহ সেই গোটেইখিনি এক্সপেক্ট so AI যিখিনি আন্ডাৰষ্টেণ্ড কৰে ৰাইট আৰু তেনেকৈ যিখিনি আউটপুটসমূহ যদি দিব পাৰে সেয়াই হৈছে খিলঞ্জীয়া AI why it matters because most AI systems are built for urban English speaking users right so যিখিনি English speaking users আছে যাৰ ইমান access আছে right so তেওঁলোকে বেছি potential খিনি টেপ কৰিব পাৰিব of AI so য'ত কি গাঁও অঞ্চলত থকা লোকসকলে তেওঁলোক পিছ পৰি যাব হয়নে সো যেতিয়া এনেকুৱা ধৰণৰ জেনেৰেল টেকনলজি সমূহ আনে তেতিয়া কি হয় সবে ফাৰ্স্ট মুভাৰ্স সমূহৰ সদায় এটা ভাল এডভান্টেজ থাকে সো সেইখিনি পটেনশিয়াল টেপ কৰিবলৈ হলে ইনক্লুসিভিটি এটা এনেকুৱা এক্সপেক্ট য'ত আমি চাবই লাগিব সো এনেকুৱা খিলঞ্জীয়া AI কি কৰিব যেতিয়া লোকেল ডায়ালেক্টত সেই টাৰ্মছখিনি মেনশ্যন কৰা থাকিব তেতিয়া কি হ'ব আৰু বেছি সহজ হৈ পৰিব ইনক্লুসিভ হৈ পৰিব ৰাইট So Assam needs AI that works in tribal language, understand flood patterns and respect cultural values. So AI must be local, inclusive and ethical. So it must be molded according to our customs, our language, our ethical principles, right? So he homohe hoise Khilonjiya AI. So it combines data and diversity. হয়নে যে আমাৰ যিমানখিনি ডাইভাৰ্সিটি হয় আমাৰ ডাটা সমূহতে সেইখিনি গুটে তেওঁলোকে কালেক্ট কৰে সো লোকেল ইনফৰমেশন ফ্ৰম Assam's people and environment technology plus tradition চোৱা হয় AI that learns from the folk knowledge songs farming practice তাৰ পৰা তেওঁলোকে এটা আয়ত্ত কৰা হ'ব যে এই লোকসকলে কেনেকুৱা ধৰণৰ কালচাৰ তেওঁলোকে এডহিয়াৰ কৰে ৰাইট তেওঁলোকৰ প্ৰেক্টিসেছ সমূহ কি হয় তেওঁলোকৰ ল্যাঙ্গুৱেজ সমূহ কি হয় সো তাৰ পৰা আসলতে এটা ভাল ফাউণ্ডেশ্যনৰ এটা ষ্ট্ৰং ফাউণ্ডেশ্যন ফৰ্ম হ'ব অফ AI লগতে স্মাৰ্ট কোডিং এণ্ড সোলফুল কালচাৰ য'ত ইঞ্জিনিয়াৰ্ছ বা এল্ডাৰ্ছ ৱৰ্কিং টুগেডাৰ দেখিছে সো এইসমূহ এটা ষ্ট্ৰং খিলঞ্জীয়া AI হৈ পৰিব অলৰাইট সো এইসমূহত ইনষ্টিটিউচন ৰোল কোনে প্লে কৰে আসাম স্কিল ইউনিভাৰ্চিটি আছে মনত ৰাখিব নলবাৰীত আছে কোকৰাঝাৰ আৰু ডিফু এইখিনি আমি মেনশ্যন কৰিব পাৰোঁ সো ইয়াত টিচিং AI উইথ লোকেল এপ্লিকেশ্যনছ লগতে লোকেল ষ্টাৰ্টআপছ লাইক খিৰনটেক ঠিক আছে এনেকুৱা নতুন ষ্টাৰ্টআপছ আছে মনত থৈ দিব পাৰে ইমান ইম্পৰ্টেণ্ট নহয় জাষ্ট পাছিং ৰেফাৰেঞ্চত আপোনালোকে এনচাৰ ৰাইটিঙত ইউজ কৰিব পাৰে সো ইউজিং ড্ৰোনছ টু স্কেন ক্ৰপছ স্পট ফ্লাড ৰিস্ক জোনছ এটচেট্ৰা ৰাইট সো এইসমূহৰ এটা ইনষ্টিটিউচনৰ ৰোল প্লে কৰে এটা কথাটো হ'ল বাৰে বাৰে এটা প্ৰশ্ন উত্থাপিত হয় যে এই AI সমূহে আমাৰ জবছখিনি কঢ়িয়াই নিব নেকি চাকৰি কঢ়িয়াই নিব নেকি ৰাইট সো এই এডিটৰিয়েলটোত কৈছে গিভছ এ ৰিফ্ৰেছিং এণ্ড হোপফুল এনচাৰ ৰাইট খুব বেছি হয় এগেইনষ্টত কোৱা নাই AI won't replace people it will transform how we work and what skills we need right কিন্তু এটা কথা ইয়াতে মেনশ্যন কৰা ভাল হ'ব যে আপোনালোক যিহেতু সিভিল সাৰ্ভেন্ট হ'ব গৈ আছে ভৱিষ্যতে আপোনালোকে হয়তো পলিসি ফ্ৰেমিংও কৰিব ৰাইট সো আমি অকল এটা দিশ চালেই নহব আমি চাৰিওফালে চাব লাগিব আমি এটা ব্যালেন্স ডিসিশন ল'ব লাগিব এটা ইনফৰ্ম ডিসিশন ল'ব লাগিব ইয়াত কোৱা হৈছে যে AI আমাৰ জবসমূহ ৰিপ্লেস নকৰে ৰাদাৰ ট্ৰান্সফৰ্ম হে কৰিব দ্যাট ইজ কাৰেক্ট বাট লগতে এটোও চাব লাগিব কিছুমান এনেকুৱা এটা দিশ আছে যেনে ধৰক
আৰ্ট ৰিলেটেড কোনোবা এজন ব্যক্তিয়ে যদি আঁকিব পাৰে ড্ৰয়িং কৰিব পাৰে বাট আমি আজি দেখিছোঁ যে উইথ দ্য হেল্প অফ এ আই কেনেকৈ তেনেকুৱা ধৰণৰ পেইণ্টিংছসমূহ আনিব পাৰে ৰাইট লগতে আমি দেখিছোঁ যিটো জিবলি আৰ্ট আছিলে এতিয়া যোন আৰ্টিষ্টে সেই জিবলি আৰ্ট উলিয়ায় ৰাইট চ' সেইটো তেওঁলোকৰ এটা কলা হয় তেওঁলোকৰ সেইটো স্কিল হয় চ' তেওঁলোকৰ পৰা যদি আমি কিবা এটা কাম দিওঁ টাস্ক দিওঁ তেওঁলোকক সেই এগেইনষ্টত তেওঁলোকৰ আৰ্টৰ এগেইনষ্টত তেওঁলোকক পে'মেণ্ট দিয়া হৈছিলে বাট যেতিয়াৰ পৰা আমি দেখিছোঁ চেট জিপিটিয়ে জিবলি আৰ্ট আনিছে উইদিন মিনিটছ দেখোন আৰু ফ্ৰী অফ কষ্ট কেতিয়াবা এটা লিমিট থাকে সেই লিমিটটো পাৰ হ'লে ইউ হেভ টু পে' বাট সেইখিনি আগত আমি যদি চাওঁ ফ্ৰীতে দেখোন জিবলি আৰ্ট ওলাই গৈছে চ' সেইটো কি হৈছে এটা কাট থ্ৰ'ট কম্পিটিশ্যন দিছে হয়নে সেই মানুহজনৰ সেই ব্যক্তিজনৰ কলা সেই ব্যক্তিজনৰ স্কিলসমূহত এটা মেজৰ থ্ৰেটনিং আহি পৰিছে লগতে মই এইটো কৈছোঁ যে যাৰ আচলতে সেই যেতিয়া ফাৰ্ষ্ট এনেকুৱা ধৰণৰ টেকন'লজিসমূহ আনে যদি আমি ফাৰ্ষ্ট সেইখিনি টেপ নকৰোঁ সেই পটেনচিয়েলখিনি আচলতে হেৰাই যোৱা হয় হয়নে চ' ফাৰ্ষ্ট মুভাৰ্ছসকলৰ সদায় এটা এডভান্টেজ থাকে সেইখিনি আচলতে টেপ কৰিব লাগে অ'কে চ' ইয়াত কি কোৱা হৈছে ট্ৰান্সফৰ্মেশ্যন নট এলিমিনেশ্যন এ আই ইজ নট মেণ্ট টু টেক অভাৰ হিউমেন ৰোলছ বাট টু এছিষ্ট এণ্ড এনহেঞ্চ দেম দি এডিটৰ্ছ গিভ ৰিয়েল ৰিলেটেবল এক্সাম্পলছ ফ্ৰম আছাম লোকেল ইকনমি ৰাইট চ' সেই এক্সাম্পলছসমূহ আমি চাওঁ প্ৰথম এক্সাম্পলটো দিছে টি ইণ্ডাষ্ট্ৰি ইন ফিউচাৰ এ আই কুড বি ট্ৰেইন টু আণ্ডাৰষ্টেণ্ড দ্য লোকেল লেংগুৱেজ এণ্ড জাৰ্গন ইউজ ইন এ টি অকশ্যনছ ৰাইট চ' এইখিনি এক্সাম্পলছ দিছে লগতে কৈছে হু উইল ট্ৰেইন দিছ এ আই দ্য টি ৱৰ্কাৰ্ছ ডেমছেল্ফ হু আণ্ডাৰষ্টেণ্ড দ্য ৰিদম টোন এণ্ড মিনিং অফ দ'জ এক্সপ্ৰেশ্যনছ ঠিক আছে চ' এই টি ৱৰ্কাৰ্ছসকলে সেই যিমানখিনি ডাটা ইত্যাদি হয় সেইসমূহ কাক ট্ৰেইন কৰিব এ আইক ট্ৰেইন কৰিব বাট কথাটোতো একেই হৈ গ'ল পাছত গৈ এ আই যেতিয়া কামখিনি কৰিব চ' টি ৱৰ্কাৰ্ছখিনিয়ে কি কাম কৰিব আফটাৰ টিচিং দিছ এ আই ৰাইট চ' এইসমূহ অকণমান কমপ্লেক্স চিটুৱেশ্যনছ আছে তাৰ এটা ভাল গোল্ডেন মিন এটা ল'ব লাগিব দিছ মিনছ ডেট ইভেন মেনুৱেল জব কেন বি ইভলভ ইনটু এ নলেজ শ্বেয়াৰিং ৰোল ৰাইট আৰু দ্বিতীয় এটা এক্সাম্পল দিয়া আছে উইভিং কমিউনিটি Weavers in places like Hualkuchi have generations of knowledge in patterns like Gamusa, Eri, and Muga. So AI can be taught to recognize and digitally reproduce these patterns, right? So যিখিনি motifs থাকে যি হওক সেইসমূহক আচলতে AI যদি আমি ডাটা ইত্যাদি ইনপুট দিওঁ চ' সেই ক্ষেত্ৰত এছিষ্ট কৰিব পাৰিব বাট টু ডু দিছ একুৰেটলি AI needs to learn from the weavers, right? They have to learn from the weavers. Meaning they become teachers and digital contributors, not jobless, right? So এইটো partially তেওঁলোকে ঠিকেই কৈছে but এটা এক্সপেক্ট এইটো চাব লাগিব যে আফটাৰ লাৰ্ণিং ৰাইট চ' উইভাৰ্ছসকলে কি কৰিব কাৰণ এ আই দেখোন উইভাৰ্ছসকলৰ কামটো কৰি ল'ব হয়নে চ' এইখিনি চাব লাগিব অলৰাইট So key takeaway আমি যদি চাওঁ AI may change the tools we use but it will still depend on the human intuition, culture and life experience, right? So এটা ভাল ফ্ৰেমৱৰ্কৰ প্ৰয়োজন এটা ethical ফ্ৰেমৱৰ্কৰ প্ৰয়োজন য'ত ধৰক এনেকুৱা ধৰণৰ প্লেগাৰিজম নহওক হয়নে কপিটাইট যিখিনি হয় কিছুমান মানুহে ফৰ এক্সাম্পল আজি যদি মই এটা কবিতা এটা লিখিছোঁ মোৰ যিমানখিনি ইণ্টেলেকচুৱেল প্ৰপাৰ্টি হৈ পৰিলে ৰাইট কাৰণ সেইখিনি মোৰ মনৰ পৰা লিখিছোঁ সেইখিনি মোৰ আৰ্ট হয় সেইটোৱে যদি কপি কৰি মোৰ দুটামান ফ্ৰেজ মোৰ পয়েমটোৰ পৰা চেট জিপিটিয়ে লৈছে দুটামান ফ্ৰেজ বেলেগ এজন পয়েটৰ পৰা সেই চেট জিপিটিয়ে লৈছে তেনেকৈ এটা নতুন তেওঁলোকে ৰিমিক্স কৰি কিনে এটা নতুন পয়েম উলিয়াই দিব ৰাইট চ' যাতে সেইখিনি নহয় ৰাইট প্ৰপাৰ যিটো প্ৰপাৰ যোনে আচলতে সেই পয়েমটো লিখিছিলে সেইখিনি ক্ৰেডিট দিয়াটো সেই গোটেইখিনি আচলতে এনেকুৱা ধৰণৰ ফ্ৰেমৱৰ্ক আনিব লাগিব ঠিক আছে জবছ won't disappear they will evolve into higher skill roles where local people train AI and this opens up a new area of skill development blending traditional knowledge with digital training ঠিক আছে এইসমূহ আমি কথা মেনশ্যন কৰিব পাৰোঁ correct So based on this topic এটা main specific practice question লৈ আনা হৈছে say do you agree with that technology should be shaped by cultural context rather than imposed uniformly substantiate with reference to AI applications in Assam এইটো 15 marks of question হয় that means 250 words of ভিতৰত আপোনালোকে এই answerটো লিখিব লাগে ঠিক আছে so practice কৰক দ্বিতীয় টপিকটো হৈছে কালাদান project ইম্পৰ্টেণ্ট টপিক হয় আপোনালোকে ইতিমধ্যে ফেমিলিয়াৰ হৈ আছে উইথ দিছ টপিক বহুতবাৰ নিউজতো আছিলে
আগতে পৰীক্ষাটো আহিছে চ' আমি ইমান বিতংভাৱে ডিছকাছ নকৰোঁ বাট ইয়াত কিছুমান পইণ্ট দিয়া আছে সেইখিনি কভাৰ কৰিবলৈ এই টপিকটো অনা হৈছে ঠিক আছে So news to কৈছে the Kaladan Multi-Modal Transit Transport Project, a major India-Myanmar connectivity initiative, will fully operational by 2027. ঠিক আছে? So it will be operational by the year 2027, according to Union Minister Sarbananda Sonowal. Right? So আমাৰ অসমৰ সৰ্বানন্দ সোণোৱাল তেখেতে কৈছে যে এই যিটো কালাদান মাল্টিমডেল ট্ৰান্সপোৰ্ট প্ৰজেক্ট হয় by the year 2027 it will be fully operational. Alright? So এয়া দেখিছে কি হৈছিলে এয়া হৈছে বাংলাদেশ এফালে হৈছে নৰ্থ ইষ্ট ৰাইট আৰু এয়া হৈছে মেইনলেণ্ড ইণ্ডিয়া সো যিটো কানেক্টিভিটি এটা ইস্যু হৈ আছে আৰু এই বছৰ খুব বেছি নিউজত আছে সো ইউ ক্যান এক্সপেক্ট সাম কাইন্ড অফ কোৱেশ্চনছ ৰিলেটেড টু ইট ৰাইট বাংলাদেশে বাৰে বাৰে কৈছে যে তেওঁলোকক আমাৰ নৰ্থ ইষ্ট ইজ লেণ্ডলক কাণ্ট্ৰি ৰাইট সো এক্সেছ দিয়াৰ অকণমান প্ৰব্লেম হয় কিবা কিবি তেনেকুৱা কোৱা হৈছিলে আমি আগতেও ডিছকাছ কৰিছোঁ সো এই ক্ষেত্ৰত কি কৰিছে ভাৰতে বাংলাদেশক বাইপাছ কৰি আৰু এটা ৱে ইউজ কৰিছে ৰাইট সো দিছ ইজ কল্ড দ্য কালাদান মাল্টিমডেল ট্ৰানজিট ট্ৰান্সপোৰ্ট ইয়াত কি কৰা হ'ব যিটো ৱেষ্ট বেংগল হয় তাৰ পৰা এই চিটৱে পৰ্টলৈ কানেক্ট কৰা হ'ব দেখিছে দিছ ইজ এ 539 কিলোমিটাৰ ৰুট চিটৱে ইয়াৰ পৰা পেলেথুৱা হয় তাৰপিছত কালেথুৱা আছে জৰিনপুই আছে লং তাই আৰু এনেকৈ আইজলত লগ হ'বগে ঠিক আছে সো দিছ ইজ এ অল্টাৰনেট ৰুট যেনে য'ত মেইনলেণ্ড ইণ্ডিয়া নৰ্থ ইষ্টাৰ্ণ ষ্টেটছৰ লগত কানেক্টিভিটি আনিব পাৰিব অলৰাইট So it is a part of India-Myanmar Friendship Treaty aims to connect the Northeast, especially Mizoram, with the Sitwe port in the Myanmar. Alright? It is a multimodal project. Multimodal মানে হৈছে য'ত বিভিন্ন ধৰণৰ আমি ট্ৰান্সপোৰ্ট ৱেজ লোৱা হয় waterways হওক roadways হয় বা portways. Alright? So expected to enhance regional connectivity, trade and strategic access. So যেতিয়া act is policy কথা উত্থাপিত হয় কোৱেশ্চনছ বা আমি বাংলাদেশে যেনেকুৱা ধৰণৰ ষ্টেটমেণ্টসমূহ দিছিলে চাইনাত ৰাইট চ' চবতে আচলতে আমি এই দিশটো কথা মেনশ্যন কৰিবই পাৰোঁ ৰাইট চ' এইখিনি আমাৰ কেনেকৈ আমাৰ ইণ্ডিয়াই অল্টাৰনেট ৰুটসমূহ লৈ আনিছে ৰাইট অ'কে তাৰপিছত ইয়াত যিটো ইম্পৰ্টেণ্ট কথা এটা মেনশ্যন আছে যিটো আপোনালোকে পাছিং ৰেফাৰেঞ্চত ইউজ কৰিব পাৰিব সেয়া হৈছে স্কিল ডেভেলপমেণ্ট যিটো মেৰিটাইম ট্ৰেইনিং গভৰ্ণমেণ্ট উইল ট্ৰেইন 50,000 youth from the northeast in maritime skills over the next decade দেখিছে so this is very important যেতিয়া প্ৰশ্ন আহে কেপিটেল এক্সপেণ্ডিচাৰৰ ক্ষেত্ৰত আমি কওঁ নহয় বিভিন্ন দিশত কি হয় এমপ্লয়মেণ্ট জেনেৰেট হয় ৰাইট কানেক্টিভিটি হয় এণ্ড চ' চ' যেতিয়া আমি কওঁ এমপ্লয়মেণ্ট জেনেৰেশ্যন হয় ৰাইট পইণ্ট এটা দি দিলোঁ যে এমপ্লয়মেণ্ট হয় ৰাইট তাৰ তলত আমি যেতিয়া দিলোঁ যে এক্সাম্পল এই 50,000 ইউথৰ কথা কৈ দিলে ৰাইট তাৰপিছত আমি যিটো ছেমি কণ্ডাক্টৰ হয় তাতো আমি সেইখিনি মেনশ্যন কৰি দিব পাৰোঁ ৰাইট চ' এনেকৈ কি হয় সেই যিটো এমপ্লয়মেণ্ট ক্ষেত্ৰত আনএমপ্লয়মেণ্ট যিসমূহ হৈছে তেনেকৈ এড্ৰেছ কৰা হৈছে ৰাইট তেওঁলোকক স্কিলছ প্ৰভাইড কৰা হৈছে স্কিলছ প্ৰভাইড কৰাৰ পিছত তেওঁলোকে এমপ্লয়মেণ্ট জেনেৰেট কৰা হৈছে ৰাইট সেইসমূহ আমি ক'ব পাৰোঁ লগতে টু কি ইনষ্টিটিউশ্যনছ লৈ অনা হৈছে মেৰিটাইম স্কিল ডেভেলপমেণ্ট চেণ্টাৰ গুৱাহাটীত হ'ব আৰু দ্বিতীয়টো যিটো হৈছে চেণ্টাৰ অফ এক্সেলেঞ্চ যিটো COE হয় ডিব্ৰুগড়ত থাকিব ঠিক আছে এইখিনি মনত থৈ দিব আপোনালোকে এইখিনি পাছিং ৰেফাৰেঞ্চত ইউজ কৰিব পাৰে অলৰাইট অ'কে চ' এতিয়া লাষ্ট টপিকটোলৈ আহোঁ প্লাইট অফ স্কুল এডুকেশ্যন ইন আছাম ভেৰি ইম্পৰ্টেণ্ট আৰু এই টপিকটো দ্য চেণ্টিনেলৰ পৰা লোৱা হৈছে চাওক এডুকেশ্যন হওক হেল্থ হওক তাৰপিছত ডিজাষ্টাৰ হওক ৰাইট চ' এইসমূহ ইনফ্ৰাষ্ট্ৰাকচাৰ হওক এইবিলাক বহুত ইম্পৰ্টেণ্ট টপিক হয় প্ৰায় আপোনালোকে দেখিবই ইয়াৰ ৰিলেটেড কুৱেশ্যনছসমূহ আহেই ৰাইট মেজৰ থিমছ হয় চ' যেতিয়া এডুকেশ্যন ৰিলেটেড আহে পৰাপক্ষত এইখিনি কভাৰ কৰাটো বহুত প্ৰয়োজনীয় ৰাইট ইনফেক্ট এইবছৰ আমি দেখিছোঁ বহুত নিউজতো আছিলে যিটো ৰেংকিং দিয়া হৈছিলে শিক্ষা ব্যৱস্থাত আমাৰ অসম তলফালৰ পৰাহে স্থান লাভ কৰিব পাৰিছে ৰাইট চ' তাতো হয়তো আপোনালোকে কিবা কুৱেশ্যনছ এক্সপেক্ট কৰিব পাৰে ৰাইট অ'কে চ' এই এডিটৰিয়েলসমূহত কি মেনশ্যন কৰা হৈছে চ' দ্য ইউনিয়ন মিনিষ্ট্ৰী অফ এডুকেশ্যন ডিউৰিং ইটছ প্ৰজেক্ট এপ্ৰুভেল বৰ্ড মিটিং এক্সপ্ৰেছ চিৰিয়াছ কনচাৰ্ণ এবাউট দ্য পুৱাৰ এনৰলমেণ্ট ৰেট এণ্ড লেক অফ এক্সেছ টু স্কুলছ ইন আছাম এস্পেচিয়েলি ৰুৰেল এৰিয়া ঠিক আছে চ' এইসমূহত তেওঁলোকে অকণমান
ডিসএপইণ্ট হৈছে ৰাইট কনচাৰ্ণছসমূহ উত্থাপিত কৰিছে চ' এই এডিটৰিয়েলটো সহায় লৈ আমি বুজিম যে ইছ্যুজ কি আছে কি ডাটা আমি পাইছোঁ আৰু কিয় এইখিনি ইম্পৰ্টেণ্ট হয় কনচাৰ্নিং বিষয় কিয় হয় আৰু হোৱাট কেন বি ডান ৰাইট সেই ৱে ফৰৱাৰ্ড ইত্যাদিও আমি ডিছকাছ কৰিম চ' হোৱাট দ্য মিনিষ্ট্ৰী ফাউণ্ড The Project Approval Board under the Union Ministry of Education conducted review of Assam school system. ঠিক আছে অসমৰ শিক্ষা ব্যৱস্থাৰ স্কুল চিষ্টেমৰ ওপৰত ৰিভিউ এটা দিলে The ministry was dissatisfied with low enrollment ratio. ঠিক আছে চ' যিটো এনৰোলমেণ্ট ৰেচিঅ' আমি বাৰে বাৰে বিচাৰি আছোঁ 100% হওক কিন্তু সেই ক্ষেত্ৰত আমি দেখিছোঁ খুব কম low enrollment ratio হৈ পৰিছে লগতে poor gross access ratio especially in single teacher school ঠিক আছে এইসমূহ কনচাৰ্ণ দেখা পোৱা গৈছে লগতে কিছুমান ষ্টাৰ্টলিং ফিগাৰ্ছ আমি পাইছোঁ এইবিলাক যদি মনত ৰাখিব পাৰে ৱেল এণ্ড গুড আৰু ইজি টু ৰিমেম্বাৰ জাষ্ট মনত ৰাখিব 222 villages in Assam have no access to primary schools just imagine দেখিছেনে 222 ভিলেজত গাঁৱত কোনো ধৰণৰ প্ৰাইমেৰী স্কুলৰ এক্সেছেই নাই লগতে 221 villages have no access to upper primary school ঠিক আছে যদি আপোনালোকে পুৰা ফিগাৰটো মনত ৰাখিব নোৱাৰে আপোনালোকে এৰাউণ্ড 200 বুলিও কৈ দিব পাৰে ঠিক আছে তেতিয়াও ইট উইল নট বি ৰং অলৰাইট অ'কে চ' এই যে আমি দেখিছোঁ এনেকুৱা ধৰণৰ এক্সেছ পোৱা নাই চ' দিছ ইজ এ ভায়লেশ্যন অফ ৰাইট টু এডুকেশ্যন এক্ট ৰাইট চ' ৰাইট টু এডুকেশ্যন এক্ট যিখন 2009 চনত অনা হৈছিলে ইয়াত কোৱা হৈছে এভৰি চাইল্ড হেজ দ্য ৰাইট টু ফ্ৰী এণ্ড কম্পালচৰি এডুকেশ্যন বিটুইন 6 to 14 years of age ৰাইট আৰু লগতে এই এক্টৰ অন্তৰ্গতত এটা মেণ্ডেট কৰি ৰখা হৈছে যে প্ৰাইমেৰী স্কুল উইদিন 1 কিলোমিটাৰ আজি যদি মোৰ ঘৰ য'তে আছে সেই ঘৰটোৰ প্ৰায় 1 কিলোমিটাৰ ৰেডিয়াছত স্কুল থাকিবই লাগিব প্ৰাইমেৰী স্কুল থাকিবই লাগিব ৰাইট আৰু যিটো আপাৰ প্ৰাইমেৰী স্কুল হয় উইদিন 3 কিলোমিটাৰ হ'ব লাগিব বাট সেই ক্ষেত্ৰত আমি দেখিছোঁ প্ৰায় 222 ভিলেজত তেনেকুৱা ধৰণৰ এক্সেছে নাই right but the finding shows that many villages violate this basic right children in those areas are deprived of education not by choice but due to the absence of the school nearby alright so এইখিনি এটা কনসার্নিং বিষয় হয় মনত থৈ দিব এডুকেশন ৰিলেটেড কিবা যদি প্ৰশ্ন আহে এইখিনি ডেফিনেটলি মেনশন কৰিব পাৰিব so why schools are failing to attract students এটা গ্ৰাউণ্ড ৰিয়েলিটি হয় যে লেক অফ ইনফ্ৰাষ্ট্ৰাকচাৰ একেবাৰে পুৱাৰ ইনফ্ৰাষ্ট্ৰাকচাৰ হৈ আছে ন' প্ৰপাৰ ক্লাছৰুম টয়লেটছ এণ্ড ড্ৰিংকিং ৱাটাৰ ঠিক আছে চ' এইখিনি অকণমান ৰিলেক্টেঞ্চ লৈ অনা হয় লগতে চিভিয়াৰ টিচাৰ্ছ শ্বৰ্টেজ মেনি স্কুলছ ৰান বাই জাষ্ট ওৱান টিচাৰ আপোনালোকে যদি গুগল কৰে দেখিব বিভিন্ন ধৰণৰ এনেকুৱা ধৰণৰ স্কুল আছে আমাৰ অসমতে য'ত অকল এজন শিক্ষকেই চলাই আছে দেখিছে চ' কেনেকুৱা ধৰণৰ কোৱালিটি তেওঁলোকে দিছে লগতে no digital facilities, no libraries and no emotional safety. Alright, so এনেকুৱা ধৰণৰ আমি গ্ৰাউণ্ড ৰিয়েলিটি দেখা পাইছোঁ কিছুমান স্কুলত alright সবতে নহয় কিন্তু কিছু সংখ্যক স্কুলত এনেকুৱা দেখা পোৱা গৈছে So ইয়াৰ ফলত কি consequences হৈছে So when there are no school nearby or when schools are in poor state children drop out early right কি যাব তাত যদি আমি দেখিছোঁ কোনো ভাল ইনফ্ৰাষ্ট্ৰাকচাৰ নাই টয়লেট নাই ৰাইট চ' সেই ক্ষেত্ৰত অসুবিধা হৈ পৰে parents feel demotivated to send them girls especially suffer due to lack of separate toilets ঠিক আছে বিশেষকৈ ছোৱালী দেখিছে কিমানখিনি তেওঁলোকে চাফাৰ কৰিব লগা হয় there's a rise in child labor early marriage or migration related dropouts and this creates a vicious cycle of poverty and illiteracy very important দেখিছে এইবিলাকৰ ফলত কেনেকুৱা ধৰণৰ ক্যাসকেডিং ইফেক্ট আমি দেখা পাইছোঁ So what needs to be done আমি কি কৰিব লাগিব build more primary and upper primary schools especially in uncovered villages right আৰু এই ক্ষেত্ৰত আসলতে সিভিল সোসাইটিও এটা তেওঁলোকে যোগদান দিব লাগে ৰাইট মাতিব লাগিব তেতিয়াহে এইখিনি কৰা হ'ব ensure implementation in right to education norms লগতে upgrade infrastructure classroom toilets furniture water recruit adequate number of qualified teachers especially in single teacher schools monitor school attendance and dropout rates involve local communities panchayats and NGOs very important এই সমূহ আপোনালোকে মেনশন কৰিব পাৰে use technology and smart solution for teaching in remote areas alright so এই সমূহ এৰিয়াজত আমি এড্ৰেছ কৰিবই লাগিব তেতিয়াহে আসলতে আমাৰ শিক্ষা ব্যৱস্থাসমূহ আপগ্ৰেড হৈ পৰিব
ৰাইট লগতে যিমানখিনি গুণোৎসৱ ইত্যাদি অনা হয় সেইসমূহ আমি চাব লাগিব কিছুমান ৰিফৰ্মছৰ প্ৰয়োজন কাৰণ আগতীয়াকৈ যেতিয়া শ্বিডিউল কৰা হয় যে আমুক তাৰিখে আমুক স্কুলত যাম তেতিয়া কি হয় তাৰ যিখিনি হয় অফক'ৰ্ছ আমাৰ ঘৰত যদি ঘৰ চৰ লেতেৰা হৈ থাকে আলহী আহিলে আমি ভাল কৰিম চাফা কৰি আমি এটা বেলেগ ধৰণৰ এটা পৰ্ট্ৰে কৰিবলৈ চেষ্টা কৰোঁ ৰাইট ঠিক তেনেদৰে স্কুলসমূহো কিছুমান স্কুলেও এনেকুৱা ধৰণৰ পৰ্ট্ৰে কৰিবলৈ চায় চ' এটা ছাডেন ভিজিট ইত্যাদি এনেকুৱা ধৰণৰ কিছুমান নতুন নৰ্মছ লৈ আনিব লাগে অলৰাইট অ'কে এইখিনিয়ে আছিলে এতিয়া এইখিনি ভিত্তিত এটা মেইন স্পেচিফিক প্ৰেক্টিচ কুৱেশ্যন লৈ অনা হৈছে দ্য ৰাইট টু এডুকেশ্যন এক্ট হেজ এনচিয়ৰ্ড লিগেল এণ্টাইটেলমেণ্ট বাট নট ফাংচনেল এক্সেছ ইন মেনি পাৰ্টছ অফ ইণ্ডিয়া critically examine this statement in the context of school education in Assam right so আপোনালোকে এনেকুৱা ধৰণৰ কুৱেশ্যনসমূহ প্ৰেক্টিচ কৰি ৰাখিব পাৰে আৰু যদি পাৰোঁ আমি বাই ছানডে ইয়াৰ পৰা এটা কুৱেশ্যন ডিছকাছ কৰিম অলৰাইট চ' এইখিনিয়ে আছিলে আজি আমাৰ টপিকসমূহ আই হোপ আপোনালোকৰ বেনিফিচিয়েল হ'ল থেংক ইউ ফৰ ৱাচিং দিছ ভিডিঅ'